আমার নবু আহিলে রঞ্জন গুনগুনু আহিলে হ্যালো গাইজ ওয়েলকাম টু মাই চ্যানেল কি খবর সকলের আশা করো সকলরে ভাল আজি একেবারে আজি দেওবার আর এইফালে মাহাতর ঘরে যাবলে রেডি হয়েছো আগর ভিডিওটা আপনার কৈছিলে আজি মানে পার্টি ঘর লওয়া বলে মানে খানা ভাত এখাজ সকলকে রাইজক খুয়া হয়েছে মানে টাইম আছে বাৰু এতিয়া এতিয়া বাজিছে দশটা মই তালে যাবলৈ লৈছোঁ আৰু তেওঁ ৰাতিপুৱাৰ তাতে আছেগৈ বাৰু ইফাল ইফাল কৰি মই একেবাৰে সব আমৰি হুতৰি আজৰি হৈ পেলাই গৈছোঁ আৰু একেবাৰে আৰু অভ্যৰ্থনাটো দুটামান বজাৰ পৰা আহিব আৰু তাৰপিছতে এইফালে চাই থাকক ব্লগ এটা বনাইছোঁ আজি শেষলৈকে চাব আৰু দেখুৱাম বাৰু কেনেকৈ কি হয় কোন আহে কেনেকৈ আহে কি কি কৰিলোঁ সব চাবলৈ পাব চাই থাকক ভিডিঅ'টো আৰু এইফালে আমাৰ জিলমিল ৰন ৰেডি হৈছে আৰু নবৌ সেইটো আহিলে জিলমিল ৰেডি ন আইতামাৰ ঘৰলৈ যাব এতিয়া আসলে আমার ওলা দেরিয়ে হয়েছে অকমান কিন্তু কি করব উপায় নাই আর সব মানে ঠিকঠাক করে থাকা নগলে অকমান দিগদারি হয়ে যায় আর আজি স্কুলের স্টাফ মাতিছে লগর সকলকো মাতিছে সকল আহিব আর তো চাই থাক ভিডিওটো এফালে যাও আর কোন আহিলে আর বোমা আহিলে তাহলে আমার নবু আহিলে রঞ্জন গুনগুনু আহিলে একেবাৰে জলদি আহিছে কাম কৰি দিবলৈ নবৌ এফালে পুৰা বনাই আছে দেই কি বনালে ৰঙালাও মটৰ নাই অকল ৰঙালাও এইফালে মা অকণমান চাই দিয়া এইফালে মা দেই আজি কেনেকুৱা লাগিছে আজি ভাল লাগিছে মনটোৱে কিবা পবিত্ৰ পবিত্ৰ লাগিছে আজি আৰু আহি আছে মানুহ আহিব আৰু দুটা বজাৰ পিছৰ পৰাহে আহিব ওচৰৰ দুই এগৰাকী আহি আছে বাকী লাহেকৈ আহিব খোৱা সময়লৈ ৰান্ধনীয়ে বনাই আছে এইফালে ন বনাই আছে এইফালে মা ভাইটিহঁত আৰু বেলেগ আলহীও আছিলে আৰু এইখিনি ৰাতিপুৱাৰ সময়ৰে আগবেলাৰে ভিডিঅ' পিছলৈ বৰ ভিৰ হৈ গ'ল যেতিয়া তেতিয়ালৈ ভিডিঅ' বেছিকৈ কৰিবলৈ নহ'লে আৰু এয়াহে কম মানুহ প্ৰথম অহা মানুহখিনিৰে অকণমান ভিডিঅ' কৰি ৰাখিছিলোঁ এতিয়া খালীয়ে হৈ আছে পিছবেলালৈ মানুহ বহুত বেছি হৈ গ'লগৈ পলাই শুইছে বোলে আপুনি মৰ্ণিং ৰাতিপুৱাতে একদম লগ পাইছোঁ কালি মানে তাতে ভিডিঅ' সিমানেই কৰা হ'ল তাৰপিছত পুৰা বহুত বেছি বিজি হৈ গ'লোঁ মানে যিমানটো গেষ্ট মতা হৈছিলে তাতকৈ বহুত বেছি গেষ্ট আহিলে আৰু প্ৰায় 10:30 বজালৈকে মানে মানুহ তেতিয়া গৈ মেলি শেষ হৈছেহে আৰু চব তাৰপিছতে সেইকাৰণে আৰু পিছত ভিডিঅ' কৰা নহ'ল বহুত ভাগৰুৱা হৈ গ'লোঁ আৰু বহুত বেছি বিজিও হৈ গ'লোঁ যি কি নহওক যিমানখিনি পাৰিলোঁ অকণমান দেখুৱালোঁ আৰু তাৰপৰা ধুনীয়াকৈ বাকী সকলো বস্তু ধুনীয়াকৈ পাৰ হৈ গ'ল অনুষ্ঠানটো আৰু আজি কাম বন আছে আৰু এইবোৰ চাফ চিকুণ কৰা মানুহ মাতি দিছে দুজনমান দুটামান ল'ৰা আহিছে কাম কৰা সিহঁতি সেইফালে ধোৱা মেলা কৰি আছে মাহঁতৰ তাত আৰু এই অলপ আগত উঠিছোঁহে বহুত বেছি ভাগৰ লাগিলে সেইকাৰণে 8টাই বাজিব হ'ল আৰু উঠোঁতে উঠোঁতে লাহে লাহে কৰিম আৰু প্ৰথমতে চাহ একাপ খাই ল'ব লাগিব
চাহ খাবৰ কাৰণে আজি পিঠা কেইটামান বনাইছোঁ, ময়দা দিয়া, চেনি দিয়া। আমাৰ ইহঁতেও খাই খুব ভাল পায় এইকেইটা। আৰু এইফালে গেছ লেতেৰা, কালি মানে এইবোৰ চাফা কৰিবলৈ টাইম নাপালোঁ, গাখীৰ পৰিলে। আৰু আজিহে ভালদৰে চাফ চিকুণ কৰিম আৰু, কালিতো তেনেকৈ তাতে থকা নিচিনা হ'ল। এনেকুৱা পিঠাকেইটা খাই আমাৰ ৰং জিলমিল, দেউতাক চবেই ভাল পায়, ময়দাৰে বনোৱা। মাহঁতৰ এই ড্ৰয়িং ৰুমটো মই এনেকৈ অকণমানকৈ সজাবলৈ ট্ৰাই কৰিছিলোঁ। অনলাইনতে দিয়া বস্তু এইখিনি কুচন চব কাৰ্পেট চাৰ্পেট, খালি গোটেইখিনি এতিয়ালৈকে আহি পোৱাহি নাই, অলপমান চেঞ্জ কৰি দিলোঁ আৰু। মাহঁতৰ ঘৰলৈ আহিলোঁ ৰাতিপুৱাৰ পৰা, ভিডিঅ' কৰিবলৈ মানে থাকিয়ে গৈছেগৈ। আজি গ'লোঁ সেই তালৈও গ'লোঁ, মানে শাহুমাহঁতৰ ঘৰলৈও গ'লোঁ। তাৰপৰা একদম গধূলি গধূলি আহি লৰালৰিকৈ ঘৰ পাই চিধাই মানে আহি পেলাই ইয়ালৈ আহিলোঁ, কাৰণ এইখিনি কুচন কিবাকিবি এইবোৰ আহিলে, গোটেইখিনি নাই অহা বাৰু, অলপ আহিলে, সেইখিনিকে অকণমান লগাওঁ বুলি আহিলোঁ। খালী ফুল মানে একদম পূৰা হোৱাগৈ নাই। এইফালে মোৰ এটা কুচন এটা সেইটো ঘৰত থাকি আহিলে, কাৰ্পেটখন আহিলে, আৰু বাকী ইয়াত টেবুল ক্লথ আৰু কিবাকিবি বেলেগ দিছোঁ, সেইখিনি আহিব আৰু, আহিলে মানে লগাম। কেনেকুৱা লাগিছে জনাব। এনেকৈ থৈছোঁ আৰু অকণমান, সেয়া আৰু ঘৰলৈ যামেই এতিয়া, কাৰণ কাইলৈ আকৌ স্কুল আছে, হোমৱৰ্কো ঢেৰ আছে কৰিবলৈ, কাৰণ কালি যে ইয়াতে গোটেই দিনটো গ'ল, সেইকাৰণে মানে একো কৰাই নহ'লে। আৰু আজি বন্ধ পালোঁ যদিও, কালিৰ ভাগৰত মানে আগবেলাটো সেই তেনেকৈ অকণমান দেৰি দেৰিকৈ পাৰ হৈ গ'লগৈ। আৰু এতিয়া ইয়াত আৰু চাহ অকণমান খাওঁ, খাই পেলাই আকৌ ঘৰলৈ দৌৰোঁ আৰু, এইফালে মা আছে। আৰু সেয়া আৰু, আজি ভিডিঅ'টো ইমানতে শেষ কৰোঁ, পুনৰ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে। ভিডিঅ'টো চাই কেনেকুৱা লাগিলে কমেণ্টত জনাব। আজিলৈ আহিছোঁ, বাই বাই।